নমস্কাৰ মই ইউটিউব চেনেল ৰজত ব্লগ হৈতে আপোনালোকক সকলোকে স্বাগতম জনাইছো বন্ধুসকল আৰু বৰ্তমান মানে আজি পানীপুৰি খাম আৰু যোৱা কালি বনাই থোৱা আছিল বন্ধুসকল তাকে কেনেকৈ কি কৰো সকলোখিনি সকলোৱে দেখুৱাম আৰু নতুনকৈ যিসকলে আহিছে চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি ল'ব আৰু বেল আইকনটো দবাই দিব যাতে মোৰ ভিডিঅ' নটিফাইড হৈ থাকে আৰু লগত কোন আছে দেখাই আছো এয়া চাব ডান্সাৰ ভাই মানে আজি উৰি বাবা শ্বেৰ জাগিয়া বোলে বহুত দিনৰ মূৰত শুই থকা ইয়া বন্ধুসকল এনেকুৱা হ'ল দেই শুই থকা ইয়ালে পুৰা শুই আছিলে মানে একদম নাক বজাই বজাই শুই আছে তাৰপিছত ইয়াক কৈছোঁ মানে বল আজি কণ্টেণ্ট এটা বনাওঁ মানে ইমান দিন মানুহটো হেৰুৱাই আছিলে তাৰপিছত এইফালে আহিলে আৰু এইফালে ছেটআপ ৰেডি কৰি আছে তাৰপিছত এইফালে মানে পানীপুৰ কাৰণে গোটেই ৰেডি কৰা হ'ল তাৰপিছত কি কি মছলা দিম এইটো দেখুৱাম আৰু লাষ্টত অ' ভাই কি হ'ল ইমান দিন তই গাইব হৈ আছিলি যে মানুহটো ধুমকেতুলগীয়া বন্ধুসকল ক'ৰ পৰা ওলাই আহে মানে গমেই নাপাওঁ এই মানুহটো আজি মানে ইয়াক আজি আজি চাগে সি কণ্টেণ্ট নবনালে হয় তথাপিও মই মানে তাক ৰিকুৱেষ্ট কৰিছোঁ যে বল একেলগে বনাম তাৰপিছত এনেকৈ একেলগে ভাল লাগে আৰু ন শুব লৈছিলে আৰু তাৰপিছত এনেকৈ আমি প্লান কৰিলোঁ ঘপককৈ তাৰপিছত ই আহি গ'ল এইফালে ভাল লাগিছে আৰু এনেকৈ লগৰ যিহেতু চবেই একেলগে এনেকৈ বনালে ভাল লাগে ন বন্ধুসকল তাকে আৰু বন্ধুসকল সেইফালে চাব আমাৰ তপন ভাই আহি ৰেডি এইফালে মানে আলুকেইটা গুচালে মানে ই মই সহায় কৰি দিলোঁ অলপ সময়ৰ কাৰণে গুচোৱা হ'ল অঁ এইফালে চাবা আণ্ডা আছে লগত কি আজি কি আণ্ডা দিবি নেকি ভাই ইউনিক ন আৰু এইফালে চাব ধনিয়া পাত মানে সেইটো কি কি ধনিয়া বুলি জানো কৈছিলে এইটো নগা ধনিয়া বুলি কয় এইটো তাৰপিছত এইফালে ব্লেক পেপাৰ পাউডাৰ আছে পানীপুৰি মচলা এইটো হয় আৰু এইফালে চাব পানীটো পূৰা মিহলাই আছোঁ মানে এনেকৈ এইফালে চাবচোন এইফালে পুৰা কি ধুনীয়াকৈ মানে পুৰা পিঁয়াজ কাটি আছে আজি ইয়াকে মাষ্টাৰ চেফ বনাই দিছোঁ আৰু মানে প্ৰায় এইফালে চাবচোন ঝোলটো বনোৱা হ'ল মানে পানীপুৰি যোনটো ঝোলটো থাকে যে আৰু এতিয়া মানে এইফালে পানীপুৰি মচলাটো দি দিম ইয়াত চাব আজি মানে নিজৰ ষ্টাইলতে বনাই খাম আৰু যেনেকৈ পাৰোঁ আমি আৰু এইফালে তপন ভাই পুৰা এইখিনি কি কাটিবি নেকি ভাই এইটো মানে মই মিলাই দি আছোঁ ধুনীয়াকৈ কাটিবলৈ কাৰণে এইটোৱে আৰু চাইজৰ কৰি দি আছোঁ আৰু তাৰপিছত একদম মজাকৈ আজি মা কচম মজা লাগিব দেই খাই পেলাই পুৰা একদম এইফালে চাবচোন পুৰা মিহলাই আছোঁ আৰু খাব লাগে কথা ক'ব নালাগে আৰু এইফালে চাব এইটোৱেতো ক'বই নালাগে অকল খাব লাগে বন্ধুসকল এইফালে চাব শ্বপিং বৰ্ডত যোনটো পিঁয়াজটো যে কাটিছিলে সেইফালে ধুনীয়াকৈ প্লেটত লৈ ল'লে আৰু ইয়াত শুকান জলকীয়া অঁ এইফালে তপন ভাই মানে পানীপুৰিটো ল'ব গৈ আছে তাৰপিছত এই আলুটো মানে ধুনীয়াকৈ সানিবগৈ আৰু এইকেইটা মিক্স কৰি পেলাই আৰু বন্ধুসকল এইফালে চাব যোৱাকালি যোনটো পানীপুৰি আমি বনাই থৈছিলোঁ ন এইফালে চাব এক প্লাষ্টিক মানে পূৰা ডাঙৰ যোনে যিমান খাব পাৰে খাব আৰু দেই বন্ধুসকল এতিয়া আৰু এতিয়া মিক্সিং মিক্সিং চলিব আৰু ন ভাই আৰু এতিয়া এইফালে চাব পূৰা মানে মিক্স কৰি আছে আৰু শুকান জলকীয়াকেইটা আৰু বন্ধুসকল এইফালে চাব শ্বপিং বৰ্ডত ধুনীয়াকৈ আণ্ডাকেইটা কাটি আছে মানে এইফালে ডান্সাৰ মানে বডি বিল্ডাৰ আৰু একো নাই ডান্সাৰ নাম দিছে আৰু তাৰপৰা আকৌ বডি বিল্ডাৰ ঢেৰ ঢেৰ নাম দি এইফালে চাবচোন একদম এক প্লাষ্টিক মানে যোনে যিমান মানে নিজে বনাই খোৱা মজাটো একো নাই হৈ যাব এইটো অকল আণ্ডাৰ ফ্লেভাৰটো পালে হ'ল ভাই এইফালে চাব এইফালে চাবচোন এতিয়া ধুনীয়াকৈ কাৰ কাৰ জিভাৰ পানী ওলাইছে কমেণ্টত জনাব দেই আৰু বন্ধুসকল এতিয়া এই চাটনিটো মানে টেষ্ট কৰি চাম কেনেকৈ টেষ্ট কৰি চাব এতিয়া আগতে তাৰপিছত মই কৰিম এতিয়া মা কচম এমেজিং হৈছে এমেজিং এমেজিং ভাই এমেজিং তয়ো খা আকৌ এটা অলপ খা খা আৰু অলপমান দেনা আৰু অলপমান দেনা ভাল লাগিছে মানে আণ্ডাৰ ফ্লেভাৰটো মজাকৈ আহিছে আণ্ডাৰটো দিব লাগিব তোৰ লগত চবে মানে খোৱা বোৱাত ব্যস্ত আৰু কথা কোৱাত নাই আৰু ইও ব্যস্ত কৰাত ব্যস্ত ওলা আৰু মজা মজা পূৰা মজা ফাইনেলি চব ৰেডি বন্ধুসকল আৰু এইফালে আমাৰ তপন ভাই বাকী আছে মানে এইফালে পানীপুৰিকেইটা চাবচোন এইটো কাৰণে একেবাৰে ঢালি আছে যোনে যিমান পাৰে খাব আৰু দেই বন্ধুসকল একো মানে ইয়াৰ লিমিট নাই যোনে যিমান পাৰে খাব আৰু মানে এইটো আমি কিবা এনে মানে কোনে কোনে কিমান খাব পাৰে সেইটো মানে এইটো এইটো নহয় আৰু খোৱা নাই যে নিজে নিজে মানে নিজে আজি নিজে মানে নিজকে মানে আজি
অকন ইউনিক কে নিজে সব তৈয়ার কৰিছো এটো কিনি আনা নহয় দেই হ্যাঁ কিনি আনা নহয় বন্ধ কল নিজে বনোৱা হয় এটো ৰাতি ভাজনতে মানে কারেন্ট নাছিল আমাৰ ইয়াত দেখাব নোৱাৰিলো তো খাতনিতে কৰাটো দেখালুয়ে কিনি আনা তো নহয় আৰু এইটো হেফালে চাব খাতনিটো চাই পাইছ না এফালে চাব খাতনি কেনে লাগিছে আন্ডা মিক্স আছে আন্ডা মিক্স আছে মিক্স আছে মানে লগত এখনি চাও এখন দেখাও এটো বাহুবলীর কাটাপ্পার আন্ডা দুইটা মাথা মা সব রেডি হয়ে গেল এইফালে পানি রেডি এইফালে পুরা খাওয়াত ব্যস্ত মানে এই মানে কথা কোয়াত নাই আর একফালের পর অল খাবই পাব লাগে আর খাবো মেইন এইফালে চাব আর এইফালে ভাই তুই কি করে আছ ব বন্ধু অল চাবস না এইটা তরা পাতত এই কি থবি গে ধুয়াই আছে বন্ধু অল সবরে পানিটো এনেকে থম এইফালে চাব পানীটো এনেকে লৈ দেচোন দে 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 মই খাওঁ আৰু এনেকে লৈ গলত বাট হৈ গিয়া না বল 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 খাব লাগে আৰু সোনকালে সোনকালে লওঁ ভাই উৰি বাবা ইয়াৰ লৈ আন দে এইটো এইটো চাইড কৰ ইমলিটো টেঙা এইটো মাজৰ এইটো মাজৰ টেঙা কম হৈছে মিঠা হৈছে গুৰ দি গুৰ চব লগাই দিছে এই গুৰ বেছি লগাইছে যেন চুইট বোলে হা চলি নেকি আমি খোৱাবত কি ৰখিব লাগে আৰু ৰখি ৰখিয়ে বজাই দিম আৰু বয়া মেলা চিষ্টেমে নাই আৰু আৰে লগাই মেলি এইটো পানীপুৰিত আকৌ লগত বঙালী ধনিয়া আকৌ তেল লচুন বহি ল বহি ল ভাই চকুটো লগাই ল এতিয়া বহিবই পাহৰিছো মানে টেষ্টি যদি আৰু বহি ল বহি ল বহি ল মাজত বহি অঁ খাই থাক আৰু যোনে যিমান পাৰে খাই থাক ঠিকি ঠিকি বৰা বা আমাৰ এই লোকেশ্যনটোত মানে একদম মজা ন একদম ছেটিছফাই হৈ আণ্টি দুপৰীয়া লাঞ্চ আৰু আজি ভালে আপোনালোকৰ কাৰণে দেই এইটো এফালে তপন ভাই মানে জিৰণি লৈ আছে এই ইয়াৰ ইয়াৰ চাবচোন বন্ধ কল ইয়াৰ খোৱাটো সদায় লাষ্ট এণ্ডিঙলৈ পুৰা খাই থাকিব যিমান পাৰে এই চাবচোন ঢেৰ আছে মিহি মিহিকে বজাই আছে মানে এইফালে পুৰা ভাই আৰু কেইটা পাৰিবি খাবলৈ খাবি ন দে খাই লৈ আৰু খোৱা বোৱাটোৱে মেইন আৰু জীয়াই থকাৰ লৈ আৰু বিন বুলাই বিন বুলাই মেহমানটো আছে দুখ দুখটো খোৱা বোৱা মেইন দে খাই ল এ ফিউ মোমেন্টস লেটার বন্ধুসকল পানীপুৰি খাই মেলি আহি পালো ঘৰত আৰু কমেণ্টত কমেণ্ট ছেকশ্যনত মানে ছাবস্ক্ৰাইবাৰ এজনে নাম লৈছিলে তেখেতৰ নাম হ'ল পংকজ হাজৰিকা গুৱাহাটীৰ পৰা কৈছিলে মানে তেখেতৰ নামটো ল'ব কৈছিলে বহুত বহুত থেংক ইউ পংকজ ভাই আৰু মোক বহুত ছাপৰ্ট কৰাৰ কাৰণে সেইটোৱে আৰু এইফালে চাব মায়ে মানে গোটেই ঘৰৰ কামকেইটা কৰি আছে আৰু চ' আজি ব্লগ ভিডিঅ'টো চাই যদি কিবা এটা ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব পুনৰ লগ পাম এটা নতুন ভিডিঅ' লৈ টিল দেন টাটা বাই বাই।